রাজ্যত ভয়ঙ্কর হারত বাড়িছে কোভিড আক্রান্তর সংখ্যা। শুক্রবার দিনটুত রাজ্যত আক্রান্তর সংখ্যা 6,897 গৰাকী। বিগত 24 ঘণ্টাত কোভিডত আক্রান্ত হৈ মৃত্যু 15 জনৰ। প্রতিদিনে কামরূপ মেট্রোত আক্রান্তর সংখ্যা সর্বাধিক। শুক্রবার দিনটুত কামরূপ মেট্রোত কোভিড আক্রান্তর সংখ্যা 1,561 গৰাকী। সমান্তরালভাবে ডিব্রুগড়ত 385, যোরহাটত 377, কামরূপত 340, কাছাড়ত 272, ধুবুরীত 236, দরগত 232, গোলাঘাটত 266, নগাঁত 230, শোণিতপুরত 203, শিবসাগরত 212, তিনিচুকীয়াত 220, গোয়ালপাড়াত 216, বরপেটাত 187, ধেমাজিত 187 আর লক্ষিমপুরত আক্রান্ত হয়েছে 197 জন লোকর। আনহাতে লঙ্কাত দ্রুতগতি বৃদ্ধি পাইছে কোভিডৰ গণ সংক্রমণ। কন্টেইনমেন্ট জোনত লঙ্কাৰ কাকি সিনিয়র সেকেন্ডারী স্কুল। কাকি সিনিয়র সেকেন্ডারী স্কুলত কোভিড পজিটিভ 12 জনকৈ ছাত্র ছাত্রী। কোভিড পজিটিভ 3 জন ছাত্র আর 9 গৰাকীকৈ ছাত্রী। হোজাই জিলা প্রশাসনে এসপ্তাহৰ বাবে বন্ধ ঘোষণা কৰিছে স্কুলখন। মেডিকেল টিম যেতিয়া আহিলে, আহি আমি ক্লাছ কৰি আছিলোঁ, তাৰপৰা বোলে টেষ্ট কৰিব আহিছোঁ। লৰা ছোৱালীখিনি অকণ আপত্তি কৰিছিলে, পিছত মই সংশং কৰাত কৰিলে 70 জনক কৰিলে, কৰাৰ পিছতে 12 জনৰ ওলালে পজিটিভ। তাৰপিছত তেওঁলোকক লৈ গ'ল হস্পিটেললৈ, নি ঔষধ চৌষধ দি ঘৰলৈ পঠাই দিলে। আৰু তাৰপিছত মই ছাৰ্ভেলেঞ্চ অফিচাৰৰ লগত যোগাযোগ কৰিলোঁ ডিষ্ট্ৰিক্ট। তেওঁ কৈছে মই অৰ্ডাৰ এটা উলিয়াই দিম, এইটো 10 10তকৈ বেছি হৈছে যেতিয়া এইটো কণ্টেইনমেণ্ট জোন কৰিব লাগিব এসপ্তাহৰ কাৰণে। এইটো 20 তাৰিখৰ পৰা 26 তাৰিখলৈকে কৰিলে। 20ৰ পৰা 26 মই আমাৰ টোটেল 335। কিন্তু সেইদিনা ইমান নাছিলে, সেইদিনা 170 আছিল। তাৰ ভিতৰতে 70 টেষ্ট কৰিলে তেওঁলোকৰ কিট নাইকিয়া হৈ গ'ল। আমি ষ্টাফেও ভাবিছিলোঁ যে আমি টেষ্টটো কৰাই লওঁ, পিছত কিটেই নাইকিয়া হৈ গ'ল। ষ্টাফৰ বহুতকেইজনৰ এতিয়া চৰ্দি জ্বৰ হৈ আছে, তেওঁলোকৰ কেইজনে টেষ্ট কৰিলে আকৌ পজিটিভে ওলাব। বর্তমানলৈকে কোভিডৰ তৃতীয় ঢৌত জি এম চি এইচত চিকিৎসাধীন 693 গৰাকী ৰোগী। লক্ষণীয় কথা এই যে ইয়াৰে 537 গৰাকী ৰোগীয়ে লৈছে ভেকচিন, 58 গৰাকীয়ে লৈছে প্ৰথম পালি, 499 গৰাকীয়ে লৈছে দ্বিতীয় পালি। ভেকচিন লোৱা নাই আন 157 গৰাকী ৰোগীয়ে। আমি ফিগাৰটো সেইটো যোৱাকালি মই কৈছিলোঁ, আমাৰ 5 জন পেচেণ্ট উইদাউট ভেকচিনেশ্যন ICUত ভৰ্তি আছিল। এই গোটেই 5 জনে NIVত আছিল, নন ইনভেজিভ ভেণ্টিলেশ্যন। আৰু সেইকাৰণে মই পাব্লিকক আকৌ ৰিকুৱেষ্ট কৰিছোঁ, প্লিজ গেট ইয়ৰ চেল্ফ ভেকচিনেটেড। যোনবোৰে ভেকচিনেশ্যন লৈছে মডাৰেট চিমটমছ হৈছে, মাইল্ড চিমটমছ হৈছে, কিন্তু ছিভিয়াৰ চিমটমছলৈ যোৱা নাই। সেইকাৰণে এই 22%টো যদি আমি কমাই দিব পাৰোঁ, তেতিয়া হস্পিটেলাইজেশ্যন আৰু কমিব আৰু হোম কোৱাৰেণ্টাইন আৰু বাঢ়িব। ব্যুরো রিপোর্ট, ঈশান নিউজ।